এরা যিবিলাক মানুহৰ প্ৰয়োজন তেওঁলোকক দিয়া এই চৰকাৰৰ ধুনীয়া ধুনীয়া আঁচনিবোৰ প্ৰশাসনত পৰিণত নকৰিবা। আপুনি অলপ বেছিকৈ ক'লে নেকি? অলপ টেঙৰ কৰিব পাৰিলে তাক ইয়াৰ পৰা পঠাই দিম। বাৰু এলজিদা, আজি আপোনাৰ হাত চাত খালি যে, কথাটো কি? এ নকপি, দিন বেয়াৰ ফালে ঢাল খাইছি বুজিছা না? কাহে মালিক, কাহে নহি আয়েগা? অভি সাতওয়া মহিনা চল রহা হ্যায়, আঠওয়া মে আ জায়েগা। এ তহতর হিসাব বিলাক ধরিবলৈ টান। কওঁতে এক মহিনা বুলি ক, পিছত পাঁচ ছয় মহিনা দেখা দেখিয়ে নাই। আরে কবি কবি হো জাতা হ্যায়, বিবি বাচ্চা মানতে নহি হ্যায় না? আজ পনেরা মহিনা হো গেল, ঘরে নহি গয়া হ্যায়। মোর নাম তো যদি লিস্টত নুমায়, মই ব্লসল লাগা দিম। এ জি করে করি থাকিব, মই মুঠতে মোর মানুখিনি খে দিম। টেনশন লবলগি আছে এই নাথে বোলে আমাৰ ভাড়াঘৰ বিচাৰি অহা মানুহক ৰাস্তাতে ভাঙি দিয়ে। নাথে কিবা এতিয়াহে চেষ্টা কৰি আছেনে? প্ৰায়ে চেষ্টা কৰি আছে। এই সিদিনা যে তই ইমান মাৰ খালি, তাৰপিছত যে তই সাৰি আহিছ, মই মানিছোঁ দে। থেংক ইউ দেউতা, থেংক ইউ। এইষাৰ কথা যদি আমাৰ সেই মধ্য গৰু মৰা ৰাইজে শুনিলেহেঁতেন, কম গৌৰৱ কৰিলেহেঁতেন নে? অমন মুন, আ মুন, এ সা লেখা হৈ গলে বাৰু, ইমান চিঞৰি থাকিব লাগে নহয় ইহঁতক। আ মুন, জানো কি কৰি থাকে? দিয়া সা হল, ৰাতিপুৱাৰ পৰা মানে চাহ কাপৰ কাৰণে বুন্দা পৰ দি থাকিব লাগে আৰু। আও, তোৰ যদি চাহ খাবলৈ ইমানে মন, ৰাতিপুৱাৰ চাহ কাপ নিজে বাকী নাখাওঁ কিয়? হা, নিজে চাহ কাপ বাকী খালে কি হাত দুখন খহি পৰিব নেকি? মই এতিয়া লৰাটো হৈ এতিয়া চাহ কাপ মই বাকী খাব লাগিব ন? আৰে মাকজনী আছে কাৰণেহে এনেকে ডিমাণ্ড দিব পাৰিছ, মই নথকা হলে নিজে কৰি খাব লগা হলহেঁতেন। সেইবাবেইতো তোমাক ডিমাণ্ড দিছো, নিজৰ মাজনীক নিদি কাক দিম কোৱাচোন? এৰা, ময়ে তোক সদায় কৰি খুৱাব লাগিব যেন পাইছো। আচ্ছা এটা কাম কৰিবিচোন, আজি তই মোৰ লগত এফালে ওলাবিচোন। তোমাৰ লগত কেনি যাব লাগে? এই ৰিটায়াৰ টিচাৰ যে ৰোহিণী কটকী, তেওঁৰ ওচৰলৈ যাম। তেওঁ হাইস্কুলখনৰ ওচৰতে থাকে বোলে। তোৰ এই বিয়াখনৰ কথা পাতিব লাগে, লচোন। চাবা দেই, বিয়াৰ কথা পাতিবা হয়, কিন্তু এইবাৰ কিন্তু একদম ভালকৈ পাতিবা। তাতে কটকী মানুহ, কাকতিলে ছোৱালী দিবনে নিদিয়া ঠিক নাই। আৰু এটা কথা, ছোৱালীৰ কোনোবা আছে নে নাই নে সেইবোৰ কিন্তু সব ক্লিয়াৰ হৈ ল'বা। মই আৰু কাৰোৰ ওপৰত বিশ্বাস নকৰা হৈছোঁ। নহয় অ', এই কটকী বোলা মানুহজনে সৰণিখনে হাতখনে চাই দিব, চাকৰি বিয়া এইবিলাকত কিবা বাধা আছে নেকি সেইটো চাই দিব। অহ, তাতকেচোন আমি ফাঁচী বজাৰ, পল্টন বজাৰৰ কোনোবা জ্যোতিষী এজনকে দেখুৱাব পাৰোঁ। কিয়, কিমান পেপাৰ পত্ৰত বিজ্ঞাপন দিয়ে থাকে। নহয় অ', কটকী মাষ্টৰে একেবাৰে ঘৰুৱাভাৱে চাই দিয়ে, পইচা পাতিৰ কোনো কথাই নাই। বাকীবোৰতো চবৰে পইচাৰ কথাহে দেচোন, হয় নহয়? চবেই কৈ থাকে বুজিছ নাই, খুব ভাল চাই। তেখেতেনো কি বিধান দিয়ে মানি চাওঁচোন, কি জানিবা কিবা হয়। মাত্ৰ এটাই কথা, তেখেতে যি বিধান দিয়ে সেয়া মানিবই লাগিব। জানো, শেষত মোৰ কাৰণে সেই নেদেখাজনহে ভৰসা হ'লগৈ আৰু। এই বাপেৰ কেনি গ'ল, গোটেই ৰাতিটো খচ খচাই নিজৰ টোপনি ক্ষতি কৰিছে, লগতে মোৰো টোপনি ক্ষতি কৰিছে। মানে মই কৈছোঁ নহয়, কি যে কম নহয়, ৰাতিপুৱাই উঠি আহিছিলে, ক'লোবা গ'ল? দেউতাৰো মোক লৈ বৰ চিন্তা হৈছে, মই বুজি পাইছোঁ। সেইবুলি ৰাতি টোপনি ক্ষতি কৰিলে চিন্তা দূৰ হ'ব নেকি? হা, অ' ককাৰটো শুই উঠা নাই? আকৌ দেউতা উঠিলে চাহ বাকিবলৈ আছেই, বাকী থাক আৰু ভাগে ভাগে চাহ। ঐ চাহ, তোৰ চাহ খোৱা হ'লে এই কাপ দুটা ভালকৈ ধুই আহিবিচোন। মই এতিয়া ঘৰৰ বাচন বৰ্তনো ধুবলগীয়া হ'ল আৰু। হেৰি, ক'ত আছে আপুনি? হেৰি, আপুনি যে ইয়াত বহি আছে, সি চাহ তাহ নেখাই নেকি? আৰা বুজা, বৰাদেউ আহিছিলে, তেখেতৰ লগত কথা পাতি থাকোঁতে পাহৰিয়ে গৈছিলোঁ, এইমাত্ৰ গ'ল। বৰা আহিছিল, কথাটো কি? এই আমাৰ কেওঁতৰ চাকৰিৰ কথাটো লৈ পেলাই আহিছিলে, ভাড়াঘৰৰ কথাও সুধিব আহিছিলে। কোনোবা মহিলা এগৰাকীক বোলে ভাড়াঘৰ লাগে, বিধৱা মানুহ। কি বিধৱা মানুহ? বিধৱা মানুহক ঘৰ ভাড়ালে নিদিওঁ নেকি? হাৰা ৰ'বাচোন, মানুহগৰাকী কোনোবা হায়াৰ ছেকেণ্ডেৰী স্কুলৰ মাষ্টৰনি, আৰু বৰাদেউ কোৱা মতে মানুহগৰাকী বোলে যথেষ্ট গহীন গম্ভীৰ। মই মাতি পঠিয়াইছোঁ, কথা পাতি চাবা, পচন্দ হ'লে ৰাখিবা, নহ'লে বাদ দিবা। হ'ব দিয়ক, তথাপিতো মোৰ কিন্তু কোৰে কাটি জখিনি চপাবলৈ মোৰ একেবাৰে মন নাই। আহক চাহ খাওক। মালকিন, ও মালকিন, বাপ রে বাপ, কাল সে মালকিন কো ঢুঁড় রহা হ্যায়। ও মুকা কো ঢুনি বলে কি হে পালে? কা মালিক, আপনে মালকিন কো পাতায় নহি। এ তোমাক কইছিল লেখুন, ইয়া লড়া হল। হ্যাঁ, আগর কেইতে আসিলে? আপকে আশীর্বাদ সে চার তো লড়কিয়া। হ্যাঁ, এবার লড়া হল, তাকো মোর আশীর্বাদত। তাকে মিঠাই দিবলে কালিরে পরা খেদি ফুরিছে।
বৰ ভাল খবৰ পাই লৰা লাগে বুইছা মাকজনীৰ ভাল নহয় ঠিকই হ'ব মালকিন খবৰ হি নহিলি না ও খবৰ ল'ব লাগে বুইছা নাই আমাৰ আকৌ ইয়াত ল'ৰা ছোৱালী হ'লে মাকজনী ক'ৰবাতে পৰি থাকে সব ল'ৰা ছোৱালীৰ লগতে ব্যস্ত হৈ পৰে ইচিলিয়ে তো আজ যা ৰহে ঘৰ শাম কো ট্ৰেইন হে লিজি মালকিন মিঠাই খাই হে মালিক আপ ভি লিজিয়ে অ দে কালি পা জাসি এসে খাবই পাৰা মালিক দো দিন বজা নিছি না তে ঘৰ চাৰি কিনে যাম আপ একবার ভিতৰ যাকে দেখি ল'ব হ্যাঁ ভিতৰত সব লাগা কি দালা ও তুমি তা মানে যাবা কেতিয়া আহিবা মালুম নহি মালকিন আজ 15 মহিনা হো গয়া হে বিবি বচ্চে কো দেখাই নহি না লিজিয়ে লিজিয়ে আ রবাসন কি কলা তুমি 15 মাহ বিবি বাচ্চাক দেখা নাই আরে লক কি রকম পাম 15 মহিনা হল ঘরে জুয়া নাই মুম্বাই সে সিডা গোয়াটি আইছে আরে মিঠাই না খাই রই গলা যে হেরি হি 15 মাহ ধরি ঘরলে জুয়া নাই তার পরিবারৰ লুড়া হৈছে আপুনি এই মিঠাইটো খাই হজম কৰিব পাৰিব নেকি মানে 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 আপুনিয়ে মূৰটো অকণমান খটুৱাকচোন সি 15 মাহ ধৰি ঘৰলৈ যোৱা নাই তাৰ বিবিক সি লগ পোৱা নাই তাৰ ল'ৰা আপুনিয়ে খাই থাকক মিঠাই আপুনিও নহয় মালকিন কাহে গুচা হৈ গ'ল জানো এইটোতো সাধাৰণ কথা তই 15 মাহ ঘৰত যোৱা নাই তোৰ লেৰিকাই সামান্য কথাটোৱে মোৰ মাথাত অহা নাই আই তো কোনেও কোৱা নাই কা মালিক কোনো গড়বড় হৈ গ'ল কা গড়বড় হৈ গ'ল বে তই 15 মাহ ঘৰলৈ যোৱা নাই তোৰ ল'ৰা হৈছে গামছা ভেজা হে না গামছা ভেজা হে আবে গামছা সে নহি না হতা হে তোৰ মাথা তই ইমিডিয়েট ঘৰলৈ যা কা হৈ গ'ল কা গড়বড়ি হে হে ভগৱান এইবিলাক কি হ'ব ধৰিছে জি কলিকাল পৰিছে হ'বও পাৰে আহিব হৈছেনে নাই বাৰু না আজি হাতে ভৰিয়ে ধৰি হ'লো মই কথাটো ক'বই লাগিব কাকতিৰ বাহিৰে মোক আৰু বচাওঁতা কোনেও নোলাব কাকতিটো নহ'ব লাগিলে মই কামাখ্যাৰ পাণ্ডা হ'ব লাগিব নহ'লে একেবাৰে হৰিদ্বাৰ ঋষিকেশত গৈ ৰুদ্ৰাক্ষ মালাৰ জপ কৰি থাকিব লাগিব চে কি কৰা যায় এতিয়া চাইকিয়ানি দেখোন আপোনাৰ এনেই ইমান মিঠা মিঠা কথা সদায় সন্ধিয়া আমাৰ ঘৰলৈ গৈ ৰাজনৈতিক নেতাৰ দৰে কথাৰ ফুলজাৰি মাৰি থাকে এতিয়া আকৌ চব ফুটুকাৰ ফেন অহ হয়নে মই বহুত কথা কওঁ নহয় কোনটো কথাত বা বেয়া পাইছে আচ্ছা আচ্ছা কঁঠাল নোখোৱাৰ বাবে কঁঠাল নোখোৱাৰ বাবে নহয় আপুনি কোৱা নাছিলে এই অঞ্চলটোৰ মানুহৰ ওচৰত বিউটি ডেকাৰ আধিপত্য কমাই মোৰ আধিপত্য বিস্তাৰ কৰিব বুলি এইটো হেনো আপোনাৰ বাওঁহাতৰ খেল অ কথা এইটো হেই কইকিয়ানী আপোনাৰ কামত লাগি আছো নহয় বৰমণি বৰুৱানী তালুকদাৰণী চব আপোনাৰ ফালে বৰানী আৰু এই যে আমাৰ মিছেছ কাকতি আপোনাৰ ফালে আহি যাব অ বৰমণি বৰ নিসিজা বস্তু বুজিছেনে আপুনি চিন্তা নকৰিব মই আছো নহয় বাকী আপুনি ইলেকশ্যনত উঠক সকল ঠিক হৈ যাব জানো কিন্তু এই নাথ যে কোনফালে আছে মই সেইটোহে গম নাপালো নাথে কি কৈছে জানে মই হেনো বোলে বৰ ধুনীয়া মই বোলে মিছেছ ইণ্ডিয়াতে উঠিব লাগে অ'কে অ' আপুনি দেখোন আমাৰ ঘৰলৈ আহিয়েই থাকে আপুনিতো মোক এদিনো ধুনীয়া বুলি নকলে আৰে কইকিয়ানী মই আকাৰে ইঙিতে কৈ থাকো নহয় আপুনিহে বুজি নাপায় হ'ব দিয়ক আহোঁ বুইছে কেও আপোনাৰ দ্বাৰা মোৰ একো নহ'ব নাথেহে মোক সহায় কৰিব পাৰিব তাৰমানে এইগৰাকীৰ লগত নাচ লম্বিলে ই বৰ সাংঘাতিক বস্তু দেই মিহি গুণ্ডা লাফাংগা বস্তু অ এতিয়া মোৰ সান্দহ খোৱা বাতি তল যাব সন্ধিয়াৰ সেই হোটেলখনৰ মোৰ দামৰিব যেন পাওঁ সেই চাহৰ জুতি লোৱা বইল কণী পকৰি বা কিমান যে কত কি খাইছিলো মালিক খুৰাই হেনো তাক মনত পেলাই দিছে বুজি পোৱাৰ পিছত সি একেবাৰে পাগল হৈ গৈছে বিহাৰ গৈ হেনো সি তাৰ মাইকী বাচ্চাক গুলিয়াই দিব কিয় নুগুলিয়াব ইমান এটা ডাঙৰ ঠগন দিছে মৰিয়াই মাৰিব লাগে কাকতি অফিচলৈ যায় হয় অফিচলৈ যাওঁ বাকী ভালে আছে নহয় অৰে কেওঁ
কি কব লগা আছে সিধা সিধি কই কক অবশ্যই বড়াদেয়ে মোক গোটেইখিনি কথা কৈছে ও বড়াই কৈছে নে আপুনি মোৰ শেষ বৰ কেতিয়াও ভালকে নেটৱৰ্কটো নাপায় ফোন ডালে মোৰ নিচিনাই হৈছে ইয়াৰ অৱস্থাটো চাহ একাপ খাবলৈ মন গৈছে সেইদিনাখন বিয়াখন হৈ যোৱা হ'লে তাই কি ধুনীয়াকৈ আহি হাতত কাপটো তুলি দি ক'লেহেঁতেন লোৱা চাহকাপ খাই লোৱা মোৰ আৰু ভাবি থাকোঁতে দিন যাব আৰু এতিয়া মানুহে ভাবিব মই বিয়া পাতিবলৈ নাপায় পাগল হ'লোঁ বুলি লক্ষণ ভাই একেবাৰে মাটিত বাগৰি বাগৰি কান্দিছে লক্ষণে কান্দিছে কিয় সিচোন বৰ ফূৰ্তিত আছিলে তাৰ ল'ৰা জন্ম হ'ব বুলি তাকে তাক বোলে তাৰ মাইকীয়ে ঢোকা দিছে ঢোকা কি ঢোকা নহয় অ' ঢোকা মানে বিশ্বাসঘাতকতা কৰিছে অ' কিন্তু কিয় সি বোলে গমেই পোৱা নাছিলে সি 15 মাহ ঘৰলৈ যোৱা নাই তাৰ ল'ৰা কেনেকৈ হ'ব সি মানে এতিয়াহে গম পাইছে মালিক খুৰাই হেনো তাক মনত পেলাই দিছে বুজি পোৱাৰ পিছত সি একেবাৰে পাগল হৈ গৈছে বিহাৰ গৈ হেনো সি তাৰ মাইকী বাচ্ছাক গুলিয়াই দিব কিয় নুগুলিয়াব ইমান এটা ডাঙৰ ঠগন দিছে মৰিয়াই মাৰিব লাগে বলচোন যাওঁ খবৰ এটা লৈ আহোঁ এ নাযাব নাযাব তাত থাকিব নোৱাৰিব কাণত হাত দিব লাগিব কাণত হাত দিব লাগিব কিয় বিহাৰী ভাষাত যি বেয়া বেয়া গালি দি আছে তই বিহাৰী ভাষা জান জানো এ নাজানো কিন্তু বেয়া গালি যে ধৰিব পাইছো মানে চিনেমাত দেখি থাকোঁতো কথা কোৱা ধৰণবোৰ প্ৰায় আমাৰ নিচিনা একেই এই নাৰী জাতিটোক একদম বিশ্বাস কৰিব নালাগে মোলৈকে চাচোন কেনেকুৱা ৰাম ঠগন এটা দিলে এইবাৰেই নে প্ৰতিবাৰে মোক এই ঠগনটো দি দি ছোৱালীবোৰে মোক ধ্বংস কৰি পেলাইছে ওদা আপোনালৈ একদম বেয়াই লাগে আহিছো দিয়ক আই ক'ত যাওঁ তই এতিয়া তই তালৈ আকৌ কেলে যাওঁ গালিবোৰ শুনি শুনি ফূৰ্তি কৰিবলৈ বিহাৰী গালি শুনি শুনি অলপ শিকিম কেতিয়াবা সিহঁতৰ মানুহ ইয়ালৈ আহি যদি উল্টা পুল্টা কৰে নহয় গালি দিব পাৰিমতো আহিছো দিয়ক নাথ শইকীয়ানী ঘৰলৈ গ'ল এতিয়া নাথৰ পৰা খীৰাই থাকিব পাৰিম অ' কাকতি আহিছে কাকতি অফিচলৈ যায় হয় অফিচলৈ যাওঁ বাকী ভালে আছে নহয় অৰে কেওঁ কি ক'ব লগা আছে চিধা চিধিকৈ কওক অৱশ্যে বৰাদেৱে মোক গোটেইখিনি কথা কৈছে অ' বৰাই কৈছে নে আপুনি মোৰ শেষ ভৰসা আপুনি নকৰিলে মই নিগমে মৰিলোঁ চাওক কেওঁ আপুনিতো ভাবিছিল আপোনাৰ চাকৰি যোৱাৰ আঁৰত মোৰ হাত আছিল বুলি আপুনি মোক কিমান অপকাৰ কৰিব খুজিছিল অ' কাকতি সেই পুৰণা কথাবোৰ এৰি দিয়কচোন মূৰুখ মানুহ মূৰত যিকোনো কথা আহি থাকে অ' কাকতি কথাবোৰ ধৰি নাথাকিব মোক তেনে তেনে আপুনি উদ্ধাৰ কৰক চাওক কিয় মই আপোনাক একাষাৰে উদ্ধাৰ কৰিব পাৰিম বুলি ক'ব নোৱাৰিম কাৰোবাক ৰিকুৱেষ্টহে কৰিব পাৰিম তাৰ বেছি মই কি কৰিব পাৰিম বাঘৰ আঁচোৰটোৱে যথেষ্ট আপুনি পাৰিব আপোনাৰ সকলো অফিচাৰৰ লগতে চিনাকি দেখোঁ কি কথা কয়হে মোৰ সকলো অফিচাৰৰ লগত চিনাকি নাই নহয় এই কেইজনমানৰ লগতে চিনাকি আছে অৱশ্যে কথাষাৰ মই ক'লে শুনিব কিন্তু আপোনাৰ ফাইলটো বা কোন অফিচাৰৰ হাতত আছে আপুনি জানে নেকি ছাৰে কোৱা মতে কোনোবা ডাইৰেক্টৰৰ হাতত আছে নামটো এ দত্ত এ দত্ত অতনু দত্ত নেকি অতনু দত্ত আপুনি চিনি পায় নেকি মই চিনি নাপাওঁ অতনু দত্তক পাহৰিলে কিয় মোৰ ভাড়া ঘৰত যে মাক দেউতাকক থৈছিল আৰে এবাৰ যে আপোনাৰ আৰু বৰাৰ চাকৰি টনা জোৰা হৈছিল মনত পৰিছে এই যে ৰাস্তাত মই যে খুব দম দিছিলোঁ সেইজন চে বৰ গাধা মানুহ হাতত পৰিল ওকাকুটি মই বুলি গম পালে মোকতো সোধাই নেৰিব ওকাকুটি কিবা এটা কৰক নহ'লে মোক নিগনি মৰা দৰৱ এটাকে আনি দিয়ক আনি দিয়ক ৰ'বচোন ৰ'ব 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 মই চেষ্টা এটা কৰি চাম বাৰু মই আপোনাৰ ওচৰত চিৰদিন ঋণী হৈ ৰ'ম আচ্ছা হ'ব দিয়কচোন বাৰু দেখা যাওক অতনু দত্ত নহয় অতনু দত্ত আপুনি বৰ অভাৰ এক্টিং কৰে উফ ৰাম যেনে তেনে কাকতিক সৈমান কৰালোঁ কামটো হ'লেই হয় অ' নাথৰ দৰে যদি কাকতিও কৈ দিয়ে 1.5 লাখ টকা লাগিব বুলি নাই ক'বতো নোৱাৰি
কাকতিয়ে ওপৰতে এনেই যদি টকা খোৱাৰ প্লেন এটা কৰি দিয়ে কিবা এটা কৰিব লাগিব দেখা যাওঁ এতিয়া চাহ একাপ খাই লোৱা যাওঁ শইকীয়ানীয়ে লিটিনৰ লিষ্টত তৰ আৰু মোৰ নামটো ভৰোৱা নাই গম পাইছা নে নাই অহো ব্ৰহ্মণী আপুনিনো কি কথাবোৰ কয় কওকচোন আমাৰ নামবিলাকৰ কোনো ভেলু নাই নেকি যে যোনে তোনে লেটিনত ভৰাই দিব হেই কথাটো তই বুজি পোৱা নাই ঐ হেই লিটিনৰ লিষ্টত তৰ আৰু মোৰ নামটো নাই বহক বহক ঐ কাকতিনী মই বিৰাট জৰুৰী কথা এটাৰ কাৰণে আহিলোঁ মই আকৌ বিয়া বাৰু কথা নুলিয়াব দে হেই নলাং দে নলাং দে হেয়া কাণত ধৰি চংচা ঐ এইবাৰ নহয় মই ৰাখি ফলত এই মান ভজন না কি সিটো আছে ঐ একেবাৰে মান চান শেষ হৈ গেল ঐ হেৰি আপোনাৰ আকৌ কিহৰ সন্মান গ'ল আমাৰহে মান সন্মান সকলো শেষ হ'ল হ'ব দে মই বহুতবাৰ ক্ষমা খুজি চং নহয় আৰু হিমিখা কথা কেতিয়াও নলাং মই বেলেগ এটা কথাৰ কাৰণেহে আহিছোঁ কওকচোন কিয় আহিলে এই শইকীয়ানী হিমিখা কি কাম কৰিব খুজিছে খবৰ ৰাখিছা নাই গম নাপাওঁ কি কৰিলে শইকীয়ানী শইকীয়ানীয়ে লিটিনৰ লিষ্টত তৰ আৰু মোৰ নামটো ভৰোৱা নাই গম পাইছা নে নাই অহো ব্ৰহ্মণী আপুনিনো কি কথাবোৰ কয় কওকচোন আমাৰ নামবিলাকৰ কোনো ভেলু নাই নেকি যে যোনে তোনে লেটিনত ভৰাই দিব হেই কথাটো তই বুজি পোৱা নাই ঐ হেই লিটিনৰ লিষ্টত তৰ আৰু মোৰ নামটো নাই অ তাকে কওক হেৰি ব্ৰহ্মণী আমাৰ নামটো লিষ্টত ভৰাবলৈ আহিছিল আহোঁতেই একেটৰ দেউতাকে মানে আমাৰ শহুৰে লগ পালে খুব বেয়াকে কৈ পঠিয়ালে তাৰমানে তহঁতক লিটিন নালাগে হেৰি ব্ৰহ্মণী আপোনাৰ ঘৰত কিবা লেট্ৰিন নাই নেকি আছে বৰ্মণী বুৰুৱানীহঁতে যদি পাই মই কিয় নাপাম চৰকাৰে দিছি ল'ব লাগে মই যদি নাপাম নহয় মই আন্দোলন কৰি দিম অহো ব্ৰহ্মণী চাওক চৰকাৰে আপোনাক মোক দিয়া নাই নহয় যাৰ নাই তাহাঁতকহে দিছে নাই নাই নহ'ব বুৰুৱানী বৰ্মণী সিহঁতৰো আছে সিহঁতে পাইছে মই কিয় নাপাম মুঠতে মোক লিটিন লাগিবই ঐ তাৰমানে তই মোৰ লগত আন্দোলন নকৰা শইকীয়ানী সিহঁতে বেয়া কাম কৰিব আৰু তই চাই থাকিবি নহয় মানে শইকীয়ানীক মানে ইমান সৰু সৰু কথাত লাগি নাথাকো আৰু দিয়ক শইকীয়ানীয়ে যদি ডাঙৰ কিবা ভুল কৰে তেতিয়া লাগিম দিয়ক হ'ব দে মই যাম কাই কাই নাই পোৱা সিহঁতক মই লগ ধৰিম আৰু সিহঁতৰ লগতে মই আন্দোলন কৰিম মই যাওঁ এতিয়া চৰকাৰে ফ্ৰীতে দিলে ফেনাইল খোৱা মানুহো আছে অ সর্বজন আমার অবসন ভাড়া ঘর কিছু কথা শুনা বিবরণ আগবঢ়ালে আমুল দ্য টেস্ট অফ ইন্ডিয়া ফেসমল গুড নাইট এডভান্স একটিভ প্লাছ হরলিক্স নিহার জেসমিন এয়ারটেল দ্য স্মার্টফোন নেটওয়ার্ক হিমালয়ান নিম ফেস ওয়াশ পার্লে হাইড অ্যান্ড সি ফ্লাই ইয়াত আছে স্টাইল আর কালাহিট।